নমস্কাৰ জনাইছোঁ ডেম'ক্ৰেছি লাইফলৈ স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আমি লৈ আহিছোঁ ভাৰতবৰ্ষৰ চৰকাৰে কেন্দ্ৰীয় চৰকাৰে জাৰি কৰা এক নিৰ্দেশনা অনুসৰি এতিয়াৰে পৰা ভাৰতৰ কোনো টেলিভিশ্যন চেনেলে ভাৰতৰ আইনৰ দ্বাৰা নিষিদ্ধ ঘোষিত কোনো সংগঠনৰ লগত জড়িত ব্যক্তিৰ যাৰ বিৰুদ্ধে সন্ত্ৰাসবাদ আৰু অপৰাধমূলক গোচৰ আছে বা তেনেকুৱা অভিযোগ আছে তেনেকুৱা ব্যক্তিৰ বক্তব্য সম্প্ৰচাৰ কৰিব নোৱাৰিব তেনেকুৱা ব্যক্তিৰ ৰিপৰ্ট প্ৰচাৰ কৰিব নোৱাৰিব আৰু এই কথাৰ জৰিয়তে নিশ্চিতভাৱে সংবাদ মাধ্যমৰ যদি স্বাধীনতাৰ কথা কোৱা হয় যে সংবাদ মাধ্যমে বিভিন্ন পক্ষৰ বক্তব্য গ্ৰহণ কৰে আৰু নিৰপেক্ষভাৱে তাক বিচাৰ কৰা হয় ৰাইজে তাক বিচাৰ কৰে সেই সংবাদ মাধ্যমৰ স্বাধীনতাৰ ওপৰত এক আঘাত বুলি একাংশই ক'ব খুজিছে পুনৰ পৰা জনাইছোঁ কেন্দ্ৰীয় চৰকাৰে জাৰি কৰা এক নিৰ্দেশনা অনুসৰি এতিয়াৰে পৰা কোনো টেলিভিশ্যন চেনেলে টেলিভিশ্যন চেনেলৰ ওপৰত নিষেধাজ্ঞা আৰোপ কৰি কৈছে যে ভাৰতবৰ্ষত নিষিদ্ধ ঘোষিত কোনো সংগঠনৰ লগত জড়িত ব্যক্তি ভাৰতবৰ্ষৰ আইনৰ দ্বাৰা নিষিদ্ধ ঘোষিত কোনো সংগঠনৰ লগত জড়িত ব্যক্তি যাৰ বিৰুদ্ধে সন্ত্ৰাসবাদ আৰু অপৰাধমূলক গোচৰ আছে বা অপৰাধমূলক বিষয়ত জড়িত আছে তেনেকুৱা ব্যক্তিৰ বক্তব্য প্ৰচাৰ কৰিব নোৱাৰিব যি বক্তব্যই ভাৰতবৰ্ষৰ সাৰ্বভৌমত্ব ভাৰতবৰ্ষৰ অখণ্ডতা ভাৰতবৰ্ষৰ নিৰাপত্তাৰ প্ৰতি ভাবুকি হ'ব পাৰে বা ভাৰতবৰ্ষৰ অন্য দেশৰ সৈতে বন্ধুত্বপূৰ্ণ সম্পৰ্কৰ কোঠাৰাঘাত কৰিব পাৰে এই সন্দৰ্ভত তেওঁলোকে নিষেধাজ্ঞা জাৰি কৰিছে আৰু কেন্দ্ৰীয় চৰকাৰে আজি জাৰি কৰা এই অধিসূচনা বা এই নিৰ্দেশনাটোত কোৱা হৈছে যে এটা উদাহৰণ দিয়া হৈছে যে এক টেলিভিশ্যন চেনেলত আৰু এই টেলিভিশ্যন চেনেল ভাৰতবৰ্ষৰ নে ভাৰতবৰ্ষৰ বাহিৰত এই কথা উল্লেখ কৰা হোৱা নাই এক টেলিভিশ্যন চেনেলত এগৰাকী ব্যক্তিক আমন্ত্ৰণ কৰা হৈছিলে আৰু যিগৰাকী ব্যক্তি এটা নিষিদ্ধ ঘোষিত সংগঠনৰ লগত জড়িত ভাৰতবৰ্ষৰ আইনৰ দ্বাৰা নিষিদ্ধ ঘোষিত এটা সংগঠনৰ লগত জড়িত আৰু যাৰ বিৰুদ্ধে সন্তাসবাদ আৰু অপৰাধমূলক গোচৰ আছে বা তেনেকুৱা ঘটনাত জড়িত ব্যক্তি আমন্ত্ৰণ জনোৱা হৈছিলে আৰু এই ব্যক্তিগৰাকীয়ে উক্ত টেলিভিশ্যন চেনেলত দিয়া বক্তব্যই ভাৰতবৰ্ষৰ যিটো অখণ্ডতা ভাৰতবৰ্ষৰ যিটো নিৰাপত্তা ভাৰতবৰ্ষৰ যিটো সাৰ্বভৌমত্ব আৰু ভাৰতবৰ্ষৰ অন্য দেশৰ সেইটো যিটো সম্পৰ্ক সেই সম্পৰ্ক বিঘ্নিত কৰিব পৰা সম্ভাৱনা থকা বুলি উল্লেখ কৰা হৈছে আৰু এই কথা প্ৰত্যক্ষ কৰাৰ পিছতে কেন্দ্ৰীয় চৰকাৰে জাননী জাৰি কৰিছে আৰু কৈছে যে ভাৰতবৰ্ষৰ আইনৰ দ্বাৰা নিষিদ্ধ ঘোষিত কোনো সংগঠনৰ লগত জড়িত ব্যক্তিৰ বক্তব্য সম্প্ৰচাৰ কৰিব নোৱাৰিব বিভিন্ন সময়ত আমি যদি অসমৰ টেলিভিশ্যন চেনেললৈ চাবলৈ যাওঁ আমি দেখা পাওঁ যে অসমত নিষিদ্ধ ঘোষিত বা ভাৰতৰ আইনৰ দৃষ্টিত সন্ত্ৰাসবাদ হিচাপে সন্ত্ৰাসবাদী হিচাপে পৰিচিত পৰেশ বৰুৱা যি আলফা স্বাধীনৰ পৰেশ বৰুৱা বা তেনেকুৱা বহু সন্ত্ৰাসবাদী টেলিফনিক বাৰ্তালাপ বা সাক্ষাৎকাৰ পৰ্যন্ত সম্প্ৰচাৰ কৰা বিভিন্ন সময়ত দেখি আহিছোঁ আৰু কেন্দ্ৰীয় চৰকাৰে আজি জাৰি কৰা এই নিৰ্দেশনাৰ পিছত এতিয়াৰে পৰা নিশ্চিতভাৱে আলফাই প্ৰেৰণ কৰা প্ৰেছ বিবৃতি বা কোনো সংগঠনে প্ৰেৰণ কৰা প্ৰেছ বিবৃতি বা তেওঁলোকৰ বক্তব্য বা টেলিফ'নিক প্ৰতিক্ৰিয়া সম্প্ৰচাৰ কৰিব নোৱাৰিব কাৰণ নিৰ্দেশনাটোত স্পষ্টভাৱে কোৱা হৈছে যে কেন্দ্ৰীয় চৰকাৰে জাৰি কৰা নিৰ্দেশনা স্পষ্টভাৱে কোৱা হৈছে যে ভাৰতবৰ্ষৰ আইনৰ দ্বাৰা নিষিদ্ধ ঘোষিত কোনো সংগঠনৰ লগত জড়িত যাৰ বিৰুদ্ধে অপৰাধ আৰু সন্তাসবাদৰ লগত জড়িত হোৱাৰ প্ৰমাণ আছে বা এনেকুৱা বিষয়ত জড়িত তেনেকুৱা ব্যক্তিৰ কোনো বক্তব্য সম্প্ৰচাৰ কৰিব নোৱাৰিব কাৰণ সেই ধৰণৰ ব্যক্তিৰ এই ধৰণৰ বক্তব্যই ভাৰতবৰ্ষৰ সাৰ্বভৌমত্ব অখণ্ডতা একতা নিৰাপত্তাৰ প্ৰতি ভাবুক হিচাপে হ'ব পাৰে আৰু এই কথা নিশ্চিতভাৱে বিগত সময়ছোৱাত বৰ্তমানৰ চৰকাৰখনক যি কৈ অহা হৈছিলে যে সংবাদ মাধ্যমৰ স্বাধীনতা বহুখিনি লোপ পাইছে বা যিখিনি ইনডেক্স কোৱা হয় সূচাংক কোৱা হয় আন্তঃৰাষ্ট্ৰীয় যিটো সূচাংক সংবাদ মাধ্যমৰ স্বাধীনতাৰ যিটো সূচাংক বিল' থ্ৰী ছিক্সটি ওৱান নাম্বাৰলৈকে অৱনমিত হোৱা কথা কৈছিলে আৰু এই কথাৰ পিছত নিশ্চিতভাৱে এই সূচাঙ্ক আরও অবনমিত হব কারণ সংবাদ মাধ্যম এটা প্লেটফর্ম যার জড়িয়ে বিভিন্ন বক্তব্য আৰু আর তার সত্য নির্ধারণ করা হয় নির্ধারণ করে রাইজে কিন্তু এই নির্দেশনার পিছত পরবর্তী সময় এই সম্ভাৱনা সম্ভাবনা আহিব নেকি যত যে বিজেপি সরকারের বিরুদ্ধে বা সরকারের মন্ত্রীর বিরুদ্ধে কোনো বক্তব্য সম্প্রচার এতিয়া গডি মিডিয়া বলে কথা উল্লেখ করে থাকা হয়েছে যে চৰকাৰৰ গুণ গোৱাৰ বাহিৰে বাকী তেওঁলোকে একো কাম কৰিব নোৱাৰে চৰকাৰৰ গুণ গাব লাগিব আগন্তুক সময়ত কি এনেকুৱা সম্ভাৱনাও এই পত্ৰ এটা ইংগিত দিছে নেকি যে বিজেপিৰ বিৰুদ্ধে বা কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে বা বৰ্তমান শাসক গোষ্ঠীৰ বিৰুদ্ধে কোনোবাই দিয়া মন্তব্য সম্প্ৰচাৰ কৰাটো নিষেধাজ্ঞা আনুষ্ঠানিকভাৱে আৰোপ কৰা হ'ব নেকি এতিয়ালৈকে আনুষ্ঠানিক কৰা হোৱা নাছিলে যে চৰকাৰৰ বিৰুদ্ধে মতামত দিলে হয় মন্তব্য প্ৰচাৰ কৰা হয় কিন্তু শেহতীয়াকৈ দেখা গৈছে যে সংবাদ মাধ্যমত যদি বা কি ডিজিটেল মিডিয়া হওক কি টিভি টেলিভিশ্যন চেনেল হওক যদি চৰকাৰক প্ৰশ্ন কৰা হয় চৰকাৰৰ সমালোচনা কৰা হয় শেহতীয়াকৈ ফেচবুকৰ যি মেটা মেতাই যি নতুন তেওঁলোকৰ ফেচবুক আয়ত্তত লৈছে চৰকাৰৰ বিৰুদ্ধাচৰণ কৰা সেই দলসমূহৰ বিৰুদ্ধে বা চৰকাৰৰ সমালোচনা কৰা সেই ফেচবুক পেজসমূহ এফালৰ পৰা তেওঁলোকে নিষিদ্ধ কৰিছে এফালৰ পৰা তেওঁলোকে বন্ধ কৰি দিছে আৰু এই কথাই আগন্তুক সময়ত এনেকুৱা এটা ইংগিত প্ৰদান কৰিছে নেকি যে আনুষ্ঠানিকভাৱে ক'ৰবাত চৰকাৰৰ তৰফৰ পৰা জাননী জাৰি কৰা হ'ব নেকি চৰকাৰৰ বিৰুদ্ধে মন্তব্য দিয়া সকলৰ বক্তব্য কি ফেচবুক পেজ কি টেলিভিশ্যন চেনেল কোনো সম্প্ৰচাৰ কৰিব নোৱাৰিব এইদৰে ইংগিত প্ৰদান কৰি আনিছে নেকি এই সং সংবাদৰ শেষত আমি সেই কথা পুনৰ কৈছোঁ যে ভাৰতবৰ্ষৰ আইনৰ দ্বাৰা নিষিদ্ধ ঘোষিত সংগঠনৰ লগত জড়িত ব্যক্তিৰ কোনো বক্তব্য সম্প্ৰচাৰ কৰিব নোৱাৰিব যাৰ বিৰুদ্ধে সন্ত্ৰাসবাদ আৰু অপৰাধমূলক গোচৰ আছে অপৰাধমূলক বিষয়ত জড়িত হোৱাৰ প্ৰমাণ আছে আৰু তাৰ বক্তব্যই ভাৰতবৰ্ষৰ সাৰ্বভৌমত্ব ভাৰতবৰ্ষৰ অখণ্ডতা ভাৰতবৰ্ষৰ একতা আৰু ভাৰতবৰ্ষৰ নিৰাপত্তাৰ প্ৰতি ভাবোঁ কিছু হ'ব পাৰে আৰু এই সংবাদ প্ৰদান কৰি আমি ডেম'ক্ৰেছি লাইভৰ পৰা বিদায় লৈছোঁ আগন্তুক সময়তো ডেম'ক্ৰেছি লাইভৰ জৰিয়তে বিভিন্ন সংবাদ আমি লৈ আহিম তেতিয়ালৈকে বিদায় লৈছোঁ নমস্কাৰ